नमस्कार कम्पिटिटिव एग्जाम चेनेल तो आपनलोगक स्वागतम जनाइछो। आज भिडिओटोत आमी आपनलोगर लगत आलोचना करिम आगन्तुक अहोम गवर्नमेन्टर कम्पिटिटिव एग्जाम बिलाकर सुविधा हाकै आसाम कारेन्ट एफेयार्सर सम्पूर्ण डिसेम्बर माहर जिमानबुर इम्पर्टेन्ट एक्सपेक्टेड कारेन्ट एफेयार्सर क्वेश्चन आछे ए क्वेश्चन हमु आमी सम्पूर्ण एमसीक्यू आकारत डिस्कास करिम। ओके, आपनलोगे भिडिओटो हेखले चाबो कारण ए भिडिओटोत मय इम्पर्टेन्ट क्वेश्चनसर इयात इनक्लूड करा हसे। যদি আপোনালোকে চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি লব আৰু লগৰ বন্ধু বান্ধৱীক ভিডিঅ'মো শ্বেয়াৰ কৰিব। ওকে, আহক এইখিনি এটা আপোনালোকক ইনফৰ্মেশ্যনা দি যাওঁ। আপোনালোকে যদি আসাম পুলিচ SI ABUB আৰু APR এক্সামৰ যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে এখন এখন ইবুক হয়। সম্পূৰ্ণ ইংলিছ মিডিয়াম আৰু অসমীয়া মিডিয়ামত দুখন ইবুক লঞ্চ কৰা হৈছে। এই ইবুকখনত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ লগতে মোষ্ট ইম্পৰ্টেণ্ট এক্সপেক্টেড কুৱেশ্যন ইয়াত ইনক্লুড কৰা হৈছে। ওকে, যদি আপোনালোকে এই বুকখন ল'ব বিচাৰে তলৰ ডিছক্ৰিপশ্যন বক্সত ইবুকখনৰ লিংক দিয়া আছে, তাত আপোনালোকে ইবুকখন পাৰ্চেছ কৰিব পাৰিব। ওকে, আহক আমি কুৱেশ্যনখিনি আলোচনা কৰোঁ। অ'কে, কুৱেশ্যনখিনি আলোচনা কৰাৰ আগতে আমি কেইটামান পইণ্ট আলোচনা কৰিম। অ'কে, অসম গভৰ্ণমেণ্ট, অ'কে, মনত ৰাখিব অসম গভৰ্ণমেণ্টে যি আসাম বৈভৱ, আসাম সৌৰভ আৰু আসাম গৌৰৱ যি এৱাৰ্ড 2021 চনত প্ৰদান কৰিছে এই এৱাৰ্ডৰ বিষয়ে আমি ডিছকাছ কৰিম। অ'কে, এই এৱাৰ্ড আমাৰ যোনটো আসাম বৈভৱ, অ'কে, মনত ৰাখিব আসাম বৈভৱ ৰতন টাটাক আসাম বৈভৱ এৱাৰ্ডেৰে সন্মানিত কৰাইছে। অ'কে, নেক্সট আসাম সৌৰভ, অ'কে, আসাম সৌৰভ এৱাৰ্ড অসমৰ পাঁচজনক প্ৰদান কৰা আছে। আপোনালোকে নামবিলাক চাই ল'ব। অ'কে, প্ৰফেচৰ কমলেন্দু দেৱ কৰি আৰু তেওঁ কিহৰ কাৰণে এডুকেশ্যনিষ্ট। অ'কে, আৰু ডক্টৰ লক্ষ্মণন পাব্লিক ছাৰ্ভিচৰ কাৰণে ইয়াক প্ৰদান কৰা হৈছে। মনত ৰাখিব আপোনালোকে নামটো চাই ল'ব, নামৰ লগতে তেওঁ কিহৰ কাৰণে এই এৱাৰ্ড প্ৰদান কৰিছে এই বিষয়ে আপোনালোকে চাই ল'ব। অ'কে, পাৰিলে যদি পাৰে আপোনালোকে নোটছ কৰি ল'ব, যদি অসুবিধা হয় আপোনালোকে স্ক্ৰীনশ্বট মাৰিও আপোনালোকে চাই ল'ব পাৰিব। অ'কে, নেক্সট আমাৰ যোনটো আসাম গৌৰৱ এৱাৰ্ড, অ'কে, আসাম গৌৰৱ এৱাৰ্ড সম্পূৰ্ণ 13জনক এৱাৰ্ড প্ৰদান কৰা হৈছে। আপোনালোকে চাই ল'ব, মুনীন্দ্ৰনাথ নাথে, অ'কে, মুৰীন্দ্ৰনাথ নাথে পাব্লিক ছাৰ্ভিচ এণ্ড ভেকচিনেশ্যনৰ কাৰণে প্ৰদান কৰিছে। ডক্টৰ বসন্ত হাজৰিকা হেল্থ এণ্ড ক'ভিড মেনেজমেণ্ট, আকাশজ্যোতি গগৈ, অ'কে, পোলট্ৰি ফাৰ্মিং এণ্ড মনোজ কুমাৰ বসুমাতৃক পিগাৰী ফাৰ্মিং। অ'কে, আপোনালোকে চাই ল'ব ইয়াত 13জন আছে, এই 13জনক কিহৰ কাৰণে এৱাৰ্ড প্ৰদান কৰা হৈছে আপোনালোকে এইটো পাৰিলে মনত ৰাখিব। যি ফাৰ্ষ্ট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 1, টু হোম ৱাজ দ্য 56 জ্ঞানপীঠ এৱাৰ্ড ফৰ দ্য ইয়েৰ অফ 2021। অ'কে, 2021 চনৰ যি 56 নং জ্ঞানপীঠ এৱাৰ্ড প্ৰদান কৰা হৈছে তলত উল্লেখ কৰা কোনজন ব্যক্তিক জ্ঞানপীঠ এৱাৰ্ড প্ৰদান কৰা হৈছে। অপশ্যনবিলাক চাই ল'ব, নীলমণি ফুকন, উদ্ধৱ ভৰালী, কেশৱ হাজৰিকা এণ্ড নান অফ দিছ। অ'কে, গতিকে কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ 1 নীলমণি ফুকন। অ'কে, মনত ৰাখিব নীলমণি ফুকনক 2021 চনৰ জ্ঞানপীঠ এৱাৰ্ডেৰে সন্মানিত প্ৰদান কৰা হৈছে। অ'কে, আমি ইয়াৰ বিষয়ে অকণমান ডিছকাছ কৰিম। মনত ৰাখিব আমাৰ যদি নীলমণি ফুকনৰ 56, অ'কে, মনত ৰাখিব 56 নং জ্ঞানপীঠ এৱাৰ্ডেৰে আছামিজ লিটাৰেচাৰ নীলমণি ফুকনক প্ৰদান কৰা হৈছে। আৰু মনত ৰাখিব নীলমণি ফুকন ইয়াৰ আগতে বহুতকেইটা সন্মানেৰে সন্মান কৰা হৈছে। প্ৰথম আছিলে আমাৰ পদ্মশ্ৰী এৱাৰ্ড। অ'কে, পদ্মশ্ৰী এৱাৰ্ড 1990 চনত প্ৰদান কৰা হৈছে। সাহিত্য একাডেমী এৱাৰ্ড 1981 চনত প্ৰদান কৰা হৈছে। আৰু আসাম ভেলী লিটাৰেচি এৱাৰ্ড 1997। অ'কে, আপোনালোকে চাই ল'ব, কেতিয়াবা সুধিব পাৰে। অ'কে, নেক্সট আমি যদি চাওঁ নীলমণি ফুকন 3 নম্বৰ হয় আমাৰ যদি জ্ঞানপীঠ এৱাৰ্ড অসমৰ 3 নম্বৰ হয় বঁটা প্ৰদান কৰে। আৰু প্ৰথম আছিলে আমাৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। অ'কে, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যক 1979 চনত জ্ঞানপীঠ এৱাৰ্ডেৰে সন্মানিত কৰিছে। নেক্সট দ্বিতীয় আমাৰ ইন্দিৰা গোস্বামী। অ'কে, ইন্দিৰা গোস্বামীক 2000 চনত আমাৰ যদি জ্ঞানপীঠ এৱাৰ্ড প্ৰদান কৰিছে। আৰু 3 নম্বৰ হৈছে নীলমণি ফুকন 2021 চন। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 2, হু হেজ বিন এপইণ্টেড এজ দ্য নিউ চিফ অফ ডিফেন্স ষ্টাফ অফ ইণ্ডিয়া। অ'কে, নিউ চিফ ডিফেন্স ষ্টাফ অফ ইণ্ডিয়া, ইণ্ডিয়াৰ কাক এপইণ্টেড কৰিছে নতুনকৈ? অপশ্যনবিলাক চাই ল'ব, মনোজ মুকুন্দ নাৰাবানে, নবীন শ্ৰীমান, অৰবিন্দ সিং, এ আৰ হৰি কুমাৰ। অ'কে, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ 2, এ মনোজ মুকুন্দ নাৰাবানে। অ'কে, মনত ৰাখিব মনোজ মুকুন্দ নাৰাবানেক, অ'কে, নিউ চিফ অফ ডিফেন্স ষ্টাফ হিচাপে এপইণ্ট কৰিছে। অ'কে, আমাৰ যোনটো অকণমান আগত তামিলনাডুত, অ'কে, হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিলে, তেওঁৰ বদলি এতিয়া মনোজ মুকুন্দ নাৰাবানেক চিফ অফ ডিফেন্স ষ্টাফ হিচাপে এপইণ্টেড কৰিছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 3, হু ৱাজ দ্য কাণ্ট্ৰি ফাৰ্ষ্ট চিফ অফ ডিফেন্স ষ্টাফ হু ডাইড ইন এ হেলিকপ্টাৰ ক্ৰাছ অন 8 ডিচেম্বৰ 2021। অ'কে, 2021 চনৰ যি 8 ডিচেম্বৰ তাৰিখে তামিলনাডুত হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিলে আমাৰ যোনটো চিফ ডিফেন্স। অ'কে, তলত উল্লেখ কৰা কোনজন ব্যক্তি আছিলে? অপশ্যনবিলাক চাই ল'ব, বীন ৰাৱত, আনাহাতা সিং, বিনীত সিংহা এণ্ড দীপিকা হৰিজাৰী। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ 1, বিপিন ৰাৱত। অ'কে, আমি সকলোৱে জানো, আমি নিউজত পাই আছোঁ। অ'কে, বিপিন ৰাৱতে হৈছে 2021 চনৰ 8 ডিচেম্বৰ তাৰিখে চেন্নাইত, অ'কে, হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 4, হু ৱন দ্য আসাম সাহিত্য একাডেমী এৱাৰ্ড 2021। অ'কে, 2021 চনৰ আসাম সাহিত্য একাডেমী এৱাৰ্ড তলত উল্লেখ কৰা কোনজন ব্যক্তিক প্ৰদান কৰা হৈছে? অপশ্যনবিলাক চাই ল'ব, অপূৰ্ব কুমাৰ শইকীয়া, দিগন্ত বিশ্ব শৰ্মা, অভিজিত বৰা, অনুৰাধা শৰ্মা পূজাৰী। অ'কে, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ 2, অনুৰাধা শৰ্মা পূজাৰী। অ'কে, অনুৰাধা শৰ্মা পূজাৰীক 2021 চনৰ আসাম সাহিত্য একাডেমী এৱাৰ্ডেৰে সন্মানিত কৰা হৈছে। আমি ইয়াৰ বিষয়ে অকণমান ডিছকাছ কৰিম। অ'কে, আসামিজ ৰাইটাৰ এণ্ড জাৰ্নেলিষ্ট, অ'কে, আসামিজ ৰাইটাৰ এণ্ড জাৰ্নেলিষ্ট অনুৰাধা শৰ্মা পূজাৰীক 30 ডিচেম্বৰ, অ'কে,
ত্ৰিছ ডিচেম্বৰ তাৰিখে আসাম সাহিত্য একাডেমী এৱাৰ্ডেৰে সন্মান কৰা হৈছে। অ'কে, আৰু তেওঁক কেলৈ সন্মান কৰা হৈছে, তেওঁ যিটো নবেল ইয়াত এখন অৰণ্য আছিল, অ'কে, তেওঁৰ নবেল ইয়াৰ এখন অৰণ্য আছিল, নবেলখনৰ নবেলখনৰ কাৰণে অনুৰাধা শৰ্মা পূজাৰীক ত্ৰিছ ডিচেম্বৰ তাৰিখে সাহিত্য একাডেমী এৱাৰ্ডেৰে সন্মানিত কৰিছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ফাইভ, হু বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেন টু উইন দ্য জুনিয়ৰ স্কোৱাশ্ব অ'পেন ইন দ্য ইউএছ। অ'কে, আমেৰিকা যুক্তৰাষ্ট্ৰত জুনিয়ৰ স্কোৱাশ্ব অ'পেন জয় কৰা প্ৰথম ভাৰতীয় মহিলা কোন হয়? অপশ্যনবিলাক চাই ল'ব, আনাহাতা সিংহা, বিনীতা সিংহা, দীপিকা হাৰজাৰী এণ্ড নান অফ দিছ। অ'কে, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, আনাহাতা সিংহা। মনত ৰাখিব, আনাহাতা সিংহাই হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰত আমাৰ যিটো জুনিয়ৰ স্কোৱাশ্ব অ'পেন জয় কৰা প্ৰথম ভাৰতীয় মহিলা। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ছিক্স, হু ওন দ্য আসাম সাহিত্য একাডেমী এৱাৰ্ড 2021 ফৰ দ্য চিলড্ৰেন লিটাৰেচাৰ। অ'কে, আসাম সাহিত্য একাডেমী এৱাৰ্ড 2021 চনৰ চিলড্ৰেন লিটাৰেচাৰৰ কাৰণে কাক প্ৰদান কৰিছিলে সন্মান? অপশ্যনবিলাক চাই ল'ব, গতিকে কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, মৃণাল কলিতা। অ'কে, মৃণাল কলিতাক 2021 চনৰ আসাম সাহিত্য একাডেমী এৱাৰ্ড চিলড্ৰেন লিটাৰেচাৰৰ কাৰণে প্ৰদান কৰা হৈছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ছেভেন, হু অন দ্য আসাম সাহিত্য একাডেমী যুৱ পুৰস্কাৰ 2021। অ'কে, 2021 চনৰ আসাম সাহিত্য একাডেমী যুৱ পুৰস্কাৰ তলত উল্লেখ কৰা কোনজন ব্যক্তিক প্ৰদান কৰা হৈছে? অপশ্যনবিলাক চাই ল'ব, অপূৰ্ব শৰ্মা, অভিজিত বৰা, দিগন্ত বিশ্ব শৰ্মা এণ্ড দ্বিজেন শৰ্মা। অ'কে, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, অভিজিত বৰা। মনত ৰাখিব, অভিজিত বৰাক 2021 চনৰ আসাম সাহিত্য একাডেমী যুৱ পুৰস্কাৰ হিচাপে সন্মানিত কৰা হৈছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ এইট, হু অন দ্য বড়ো লেংগুৱেজ সাহিত্য একাডেমী এৱাৰ্ড 2021। অ'কে, 2021 চনৰ বড়ো লেংগুৱেজ সাহিত্য একাডেমী এৱাৰ্ড কাক প্ৰদান কৰা হৈছে? অপশ্যনবিলাক চাই ল'ব, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, মোদে গোহাঁই। অ'কে, মনত ৰাখিব, মোদাই গোহাঁয়ে হৈছে 2021 চনৰ বড়ো লেংগুৱেজ সাহিত্য একাডেমী এৱাৰ্ড প্ৰদান কৰা হৈছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ নাইন, হু অন দ্য মাদাৰ টেৰেছা মেমৰিয়েল এৱাৰ্ড ফৰ দ্য ইয়াৰ অফ 2021। অ'কে, 2021 চনৰ মাদাৰ টেৰেছা মেমৰিয়েল এৱাৰ্ড তলত উল্লেখ কৰা কোনজন ব্যক্তিক প্ৰদান কৰা হৈছে? অপশ্যনবিলাক চাই ল'ব, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, অনিল প্ৰকাশ যোশী। অ'কে, মনত ৰাখিব, অনিল প্ৰকাশ যোশীক 2021 চনৰ মাদাৰ টেৰেছা মেমৰিয়েল এৱাৰ্ডেৰে সন্মানিত কৰা হৈছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টেন, হু অন দ্য চিলভাৰ মেডেল ফৰ দ্য আসাম ইন দ্য নেশ্যনেল ৰুৰেল স্কেটিং কম্পিটিশ্যন। অ'কে, মনত ৰাখিব, নেশ্যনেল ৰুৰেল স্কেটিং কম্পিটিশ্যনত অসমৰ তলত উল্লেখ কৰা কোনজন ব্যক্তি চিলভাৰ মেডেল জয় কৰিছে? অপশ্যনবিলাক চাই ল'ব, জসনী কৰি, পপি হাজৰিকা, প্ৰাপ্তি মেধি এণ্ড ভান্স ৰাৱাত। অ'কে, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, প্ৰাপ্তি মেধি। মনত ৰাখিব, প্ৰাপ্তি মেধিয়ে হৈছে নেশ্যনেল ৰুৰেল স্কেটিং কম্পিটিশ্যনত চিলভাৰ মেডেল অসমৰ জয় কৰিছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ইলেভেন, হুইচ ষ্টেট হেজ লঞ্চ চলো মোবাইল এপ্লিকেশ্যন এণ্ড স্মাৰ্ট কাৰ্ড ফৰ বাছ ট্ৰেভেল। অ'কে, কোনখন ৰাইজে বাছ ভ্ৰমণৰ কাৰণে চলো মোবাইল এপ্লিকেশ্যন আৰু স্মাৰ্ট কাৰ্ড মুকলি কৰিছে? অপশ্যনবিলাক চাই ল'ব, মহাৰাষ্ট্ৰ, ৰাজস্থান, পাঞ্জাব এণ্ড বিহাৰ। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ এ, মহাৰাষ্ট্ৰ। মনত ৰাখিব, মহাৰাষ্ট্ৰ ষ্টেট গভৰ্ণমেণ্টে কি কৰিছে, বাছ ভ্ৰমণৰ কাৰণে চলো মোবাইল এপ্লিকেশ্যন আৰু স্মাৰ্ট কাৰ্ড মুকলি কৰিছে। অ'কে, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, মহাৰাষ্ট্ৰ। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টুৱেল্ভ, হুইচ ষ্টেট কেবিনেট এপ্ৰুভ দ্য এষ্টাব্লিছমেণ্ট অফ দ্য ফাৰ্ষ্ট টিচাৰ্ছ ইউনিভাৰ্চিটি। অ'কে, ইণ্ডিয়াৰ কোনখন ষ্টেটে ফাৰ্ষ্ট কি হৈছে, টিচাৰ্ছ ইউনিভাৰ্চিটি এষ্টাব্লিছমেণ্টৰ কাৰণে এপ্ৰুভ প্ৰদান কৰিছে? কোনখন ষ্টেট হয়? দেলহি, বিহাৰ, উৰিষ্যা এণ্ড ৰাজস্থান। অ'কে, ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ এ, দেলহি। মনত ৰাখিব, দেলহি ষ্টেট গভৰ্ণমেণ্টে কি কৈছে, তেওঁলোকে কেবিনেটত কি কৈছে, এপ্ৰুভ কৰিছে যে ফাৰ্ষ্ট টিচাৰ্ছ ইউনিভাৰ্চিটি এষ্টাব্লিছমেণ্টৰ কাৰণে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ থাৰ্টিন, হুইচ ষ্টেট গভৰ্ণমেণ্ট হেজ ৰিচেণ্টলি ইনগ্ৰেটেড দ্য ষ্টেট লংগেষ্ট ব্ৰিজ টি চিটো। অ'কে, তলত উল্লেখ কৰা কোনখন ষ্টেট গভৰ্ণমেণ্টে ৰিচেণ্টলি ইনগ্ৰেট কৰিছে দ্য ষ্টেট লংগেষ্ট ব্ৰিজ চেটো, টি চেটো। অ'কে, যাৰ নেকি ব্ৰিজটোৰ নাম হৈছে টি চেটো, টি চেটো লংগেষ্ট ব্ৰিজ কি কৈছে, ইনগ্ৰেট কৰিছে, কোনখন ষ্টেট হয়? উৰিষ্যা, উত্তৰাখণ্ড, হিমাচল প্ৰদেশ এণ্ড হাৰিয়ানা। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ এ, উৰিষ্যা। মনত ৰাখিব, উৰিষ্যা গভৰ্ণমেণ্ট চৰকাৰে কি কৈছে, ৰিচেণ্টলি ইনগ্ৰেট কৰিছে ষ্টেট লংগেষ্ট ব্ৰিজ টি চেটো। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ফৰ্টিন, হুইচ ষ্টেট হেজ বিকেম দ্য ফাৰ্ষ্ট টু ষ্টাৰ্ট এয়াৰ হেল্থ ছাৰ্ভিচ ইন ৰুৰেল এৰিয়া ৰিচেণ্টলি। অ'কে, গ্ৰাম্য অঞ্চলত বায়ু স্বাস্থ্য সেৱা আৰম্ভ কৰা প্ৰথম ৰাজ্যখন কোনখন হয়? অপশ্যনবিলাক চাই ল'ব, বিহাৰ, উৰিষ্যা, তেলেংগানা এণ্ড কেৰেলা। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ বি, উৰিষ্যা। মনত ৰাখিব, উৰিষ্যা ষ্টেট গভৰ্ণমেণ্টে কি কৈছে, গ্ৰাম্য অঞ্চলত বায়ু স্বাস্থ্য সেৱা আৰম্ভ কৰা প্ৰথম ৰাজ্য হয়। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ফিফটিন, হু ৱাজ হনৰ্ড উইথ দ্য কালিংগ লিটাৰেচি এৱাৰ্ড 2021। অ'কে, 2021 চনৰ কালিংগ লিটাৰেচি এৱাৰ্ড তলত উল্লেখ কৰা কোনজন ব্যক্তিক প্ৰদান কৰা হৈছে? বিপিন সৰৱাল, মহেশ দেশাই, বিকাশ দবি এণ্ড শ্ৰীনিবাস উদঘাটা। অ'কে, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, শ্ৰীনিবাস উদঘাটা। মনত ৰাখিব, শ্ৰীনিবাস উদঘাটাক 2021 চনৰ কালিংগ লিটাৰেচি এৱাৰ্ডেৰে সন্মানিত প্ৰদান কৰা হৈছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ছিক্সটিন,
হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন দ্য গ্ল'বেল হেল্থ ছিকিউৰিটি ইণ্ডেক্স 2021 অ'কে 2021 চনৰ গ্ল'বেল হেল্থ ছিকিউৰিটি ইণ্ডেক্সত ইণ্ডিয়া কিমান ৰেংকত আছে অপশ্যনবিলাক চাই ল'ব ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নাম্বাৰে 66 মনত ৰাখিব ইণ্ডিয়া কি কৈছে গ্ল'বেল হেল্থ ছাৰ্ভিচ ছিকিউৰিটি ইণ্ডেক্সত 2021 চনৰ 66 ৰেংকত কি আছে ইণ্ডিয়া আছে অ'কে আমি ইয়াৰ বিষয়ে অকণমান ডিছকাছ কৰিম অ'কে ইণ্ডিয়া ৰেংক 66 আউট অফ 195 অ'কে 195টা কাণ্ট্ৰিৰ ভিতৰত ইণ্ডিয়া কিমান আছে 66 ৰেংকত আছে আমি যদি কম্পেৰিজন চাওঁ অ'কে অভাৰঅল যদি ইণ্ডেক্স চাওঁ এতিয়া প্ৰেজেণ্ট কি হয় 42.8 আৰু আজি 2009 চনৰ যদি চাওঁ আমি -0.8 অ'কে আৰু ইউনাইটেড ষ্টেট অফ আমেৰিকা হৈছে ফাৰ্ষ্ট ৰেংক অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 17 হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন দ্য ৱৰ্ল্ড টেলেণ্ট ৰেংকিং অ'কে ৱৰ্ল্ড টেলেণ্ট ৰেংকিঙত ইণ্ডিয়া ৰেংক কিমান হয় 36, 24, 45 এণ্ড 56 অ'কে কাৰেক্ট এনচাৰ অপশ্যন নাম্বাৰ ডি 56 মনত ৰাখিব ৱৰ্ল্ড টেলেণ্ট ৰেংকত ইণ্ডিয়া কিমান ৰেংকত আছে 56 ৰেংকত আছে অ'কে আৰু ফাৰ্ষ্ট কোন হয় ফাৰ্ষ্ট আছে আমাৰ ছুইজাৰলেণ্ড অ'কে ছুইজাৰলেণ্ড আছে ফাৰ্ষ্ট নেক্সট কুৱেশ্যন নাম্বাৰ 18 হু ৱাজ হনৰ্ড এজ দ্য হেড অফ দ্য হোৱাইট হাউচ অফিচ অ'কে হোৱাইট হাউচ অফিচৰ মুৰব্বী কোন হয় অপশ্যনবিলাক চাই ল'ব ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নাম্বাৰ বি গৌতম ৰাজাভৱন অ'কে গৌতম ৰাজাভৱন হৈছে হোৱাইট হাউচ অফিচৰ মুৰব্বী অ'কে ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন নাম্বাৰ বি নেক্সট কুৱেশ্যন নাম্বাৰ 19 বিজয় দিৱস ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ ইন ইণ্ডিয়া অন হুইজ ডে অ'কে ইণ্ডিয়াত বিজয় দিৱস হিচাপে তলত উল্লেখ কৰা কোনটো ডেট বা কোনটো তাৰিখে প্ৰতি বছৰে ইণ্ডিয়াত বিজয় দিৱস হিচাপে চেলিব্ৰেট কৰা হয় কোনটো ডেট হয় অপশ্যনবিলাক চাই ল'ব 15 ডিচেম্বৰ 16 ডিচেম্বৰ 10 ডিচেম্বৰ এণ্ড 12 ডিচেম্বৰ অ'কে কাৰেক্ট এনচাৰ অপশ্যন নাম্বাৰ বি 16 ডিচেম্বৰ মনত ৰাখিব 16 ডিচেম্বৰ তাৰিখে প্ৰতি বছৰে ইণ্ডিয়াত কি হয় বিজয় দিৱস হিচাপে চেলিব্ৰেট কৰা হয় অ'কে আৰু মনত ৰাখিব বিজয় দিৱস কেলৈ চেলিব্ৰেট কৰা হয় অ'কে 1971 মনত ৰাখিব 1971 চনত যেতিয়া ভাৰত আৰু পাকিস্তানৰ মাজত যুদ্ধ হৈছিল তেতিয়া কি হয় ভাৰতে পাকিস্তানক জয়লাভ কৰিছিল তেতিয়াই 16 ডিচেম্বৰ তাৰিখে প্ৰতি বছৰে কি হয় বিজয় দিৱস হিচাপে চেলিব্ৰেট কৰা হয় অ'কে আৰু মনত ৰাখিব 2021 চনৰ যি বিজয় দিৱস 16 ডিচেম্বৰ তাৰিখে চেলিব্ৰেট কৰিছিলে এইটো কিমান সংখ্যক বিজয় দিৱস হয় 50তম বিজয় সংখ্যক অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 20 হু অন দ্য বড়ো লেংগুৱেজ সাহিত্য একাডেমি এৱাৰ্ড 2021 ফৰ চিলড্ৰেন লিটাৰেচাৰ অ'কে মনত ৰাখিব 2021 চনৰ যি বড়ো লেংগুৱেজ সাহিত্য একাডেমি এৱাৰ্ড চিলড্ৰেন লিটাৰেচাৰৰ কাৰণে তলত উল্লেখ কৰা কোনজনক বঁটা প্ৰদান কৰিছিলে অপশ্যনবিলাক চাই ল'ব কাৰেক্ট এনচাৰ অপশ্যন নাম্বাৰ চি ৰত্নেশ্বৰ নাৰ্জাৰী অ'কে মনত ৰাখিব ৰত্নেশ্বৰ নাৰ্জাৰীক 2021 চনৰ বড়ো লেংগুৱেজ সাহিত্য একাডেমি এৱাৰ্ড চিলড্ৰেন লিটাৰেচাৰৰ ওপৰত ইয়াৰ সন্মানিত প্ৰদান কৰিছিল অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 21 হু হেজ বিন হনৰ্ড উইথ দ্য গ্ল'বেল এনভাইৰনমেণ্ট এণ্ড ক্লাইমেট একশ্যন এৱাৰ্ড অ'কে মনত ৰাখিব যে গ্ল'বেল এনভাইৰনমেণ্ট এণ্ড ক্লাইমেট একশ্যন এৱাৰ্ড তলত উল্লেখ কৰা কোনজন ব্যক্তিক প্ৰদান কৰা হৈছে অপশ্যনবিলাক চাই ল'ব ভাইৰেল দেশাৰ নীৰাজ সিংহা মুকু ৰাজাভৱন এণ্ড নান অফ দ্য এবভ অ'কে কাৰেক্ট এনচাৰ অপশ্যন নাম্বাৰ এ ভাইৰেল দেশাই মনত ৰাখিব ভিৰেল দেশাৰৰ কি হয় গ্ল'বেল এনভাইৰনমেণ্ট এণ্ড ক্লাইমেট একশ্যন এৱাৰ্ডেৰে সন্মানিত প্ৰদান কৰিছে অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 22 হুইচ ষ্টেট গভৰ্ণমেণ্ট হেজ ৰিচেণ্টলি ইনগ্ৰেটেড দ্য মাই পেড মাই ৰাইট প্ৰজেক্ট অ'কে মাই পেড মাই ৰাইট প্ৰজেক্ট তলত উল্লেখ কৰা কোনখন ষ্টেট গভৰ্ণমেণ্টে কি হৈছে ৰিচেণ্টলি ইনগ্ৰেট কৰিছে অপশ্যনবিলাক চাই ল'ব মণিপুৰ আছাম ত্ৰিপুৰা এণ্ড মেঘালয় অ'কে কাৰেক্ট এনচাৰ হ'ব অপশ্যন নাম্বাৰ চি ত্ৰিপুৰা মনত ৰাখিব ত্ৰিপুৰা ষ্টেটে কি কৈছে ৰিচেণ্টলি মাই পেড মাই ৰাইট প্ৰজেক্ট ইনগ্ৰেট কৰিছে অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 23 হুইচ ছ'চিয়েল মিডিয়া কোম্পানী হেজ চেঞ্জ ইটছ কৰ্পৰেট নেম টু মিটা অ'কে তলত উল্লেখ কৰা কোনটো ছ'চিয়েল মিডিয়া অ'কে ছ'চিয়েল মিডিয়া কোম্পানীয়ে কি হৈছে তেওঁলোকৰ যোনটো কৰ্পৰেট নেম চেঞ্জ কৰিছে মেটালৈ তলত উল্লেখ কৰা কোনটো ছ'চিয়েল মিডিয়া কোম্পানী হয় টুইটাৰ ফেচবুক ইউটিউব এণ্ড ইনষ্টাগ্ৰাম অ'কে কাৰেক্ট এনচাৰ হ'ব অপশ্যন নাম্বাৰ বি ফেচবুক অ'কে মনত ৰাখিব ফেচবুক আমাৰ যোনটো ছ'চিয়েল মিডিয়া কোম্পানী হয় ছ'চিয়েল মিডিয়া কোম্পানীয়ে কি হৈছে তেওঁলোকৰ যোনটো কৰ্পৰেট নেম মেটালৈ চেঞ্জ কৰিছে অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 24 হাউ মেনি মেডেলছ ডিড ইণ্ডিয়া উইন ইন কমনৱেলথ ৱেইট লিফটিং চেম্পিয়নশ্বিপ 2021 অ'কে 2021 চনৰ যি কমনৱেলথ ৱেইট লিফটিং চেম্পিয়নশ্বিপত ইণ্ডিয়াই কিমানটা মেডেল জয় কৰিছে অপশ্যনবিলাক চাই ল'ব 54, 30, 12 এণ্ড 16 অ'কে ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন নাম্বাৰ ডি 16 মনত ৰাখিব 2021 চনৰ যি কমনৱেলথ ৱেইট লিফটিং চেম্পিয়নশ্বিপ ইণ্ডিয়াই 16টা মেডেল জয় কৰিছে অ'কে আমি ইয়াৰ বিষয়ে অকণমান ডিছকাছ কৰিম অ'কে ইণ্ডিয়াই টোটেল 16টা মেডেল জয় কৰিছে তাৰ 4 মেডেল হৈছে গ'ল্ড 7টা চিলভাৰ আৰু 5টা ব্ৰঞ্জ অ'কে আমি ইয়াৰ বিষয়ে অকণমান ডিছকাছ কৰিম ডিটেইলছকৈ অ'কে ইণ্ডিয়া মেডেলছ উইনাৰ্ছৰ আমি যদি গ'ল্ড মেডেল চাওঁ গ'ল্ড মেডেল 4টা জয় কৰিছে আপোনালোকে নামবিলাক চাই ল'ব জেৰিমি লেঙিনডাম অ'কে আপোনালোকে নামবিলাক চাই ল'ব নামবিলাকৰ লগতে আপুনি কেটেগৰী অ'কে মেন নে ৱমেন আৰু লগতে কেটেগৰী কিমান কেটেগৰী তেওঁ জয় কৰিছে তাৰ বিষয়ে আপোনালোকে চাই ল'ব অ'কে নেক্সট আমাৰ যোনটো চিলভাৰ মেডেল অ'কে চিলভাৰ মেডেল আপোনালোকে চাই ল'ব গুৰু ৰাজা 61 কেজিত মেন হয় অ'কে লাভিপ্ৰীত সিংহা 109 কেজি তেওঁ মেনৰ কেটেগৰী তেওঁ জয় হৈছে অ'কে দিলীপ দালাবিহাৰা অ'কে আপোনালোকে চাই ল'ব ইয়াত অ'কে
নেক্সট হৈছে আমাৰ যোনটো ব্ৰঞ্জ মেডেল। অ'কে, ব্ৰঞ্জৰ মেডেল বিকাশ ঠাকুৰ। অ'কে, বিকাশ ঠাকুৰে 96 কেজি মেন কেটেগৰী তেওঁ জয় কৰিছে। অ'কে, গুৰদীপ সিং 109 কেটেগৰী। অ'কে, আপোনালোকে চাই ল'ব, ইয়াত ডিটেইলছ দিয়া আছে, যদি পাৰে আপোনালোকে স্ক্ৰীনশ্বট কৰি আপোনালোকে ৰাখি ল'ব। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 25, আসামিজ ৰাইটাৰ এণ্ড জাৰ্নেলিষ্ট অনুৰাধা শৰ্মা পূজাৰী অন দ্য সাহিত্য একাডেমী এৱাৰ্ড 2021 ফৰ হাৰ নবেল। অ'কে, তলত উল্লেখ কৰা কোনটো নবেলৰ কাৰণে কি হয়, আমাৰ যিটো জাৰ্নেলিষ্ট অনুৰাধা শৰ্মা পূজাৰী। অ'কে, আমাৰ যিটো অনুৰাধা শৰ্মা পূজাৰী 2021 চনৰ জাৰ্নেলিষ্ট, তলত উল্লেখ কৰা কোনটো নবেলৰ কাৰণে সাহিত্য একাডেমী এৱাৰ্ড অৰ্জন কৰিছে। অপশ্যনবিলাক চাই ল'ব, মেৰেং, নীল প্ৰজাপতি, ইয়াৰ এখন অৰণ্য আছিল, হৃদয় এক বিজ্ঞাপন। অ'কে, গতিকে কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, ইয়াত এখন অৰণ্য আছিল। অ'কে, মনত ৰাখিব, ইয়াত এখন অৰণ্য আছিল এই নবেলখনৰ কাৰণে অনুৰাধা শৰ্মা পূজাৰীয়ে সাহিত্য একাডেমী এবাৰ 2021 চনত অৰ্জন কৰিছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 26, হোৱাট ইজ দ্য ৰেংক অফ আছাম ইন টাৰ্মছ অফ এৰিয়া এমং নৰ্থ ইষ্টাৰ্ণ ষ্টেট। অ'কে, নৰ্থ ইষ্টাৰ্ণ ষ্টেটসমূহৰ ভিতৰত অসমে এৰিয়া ৱাইজত কিমানটা ৰেংকত আছে, অপশ্যনবিলাক চাই ল'ব, থাৰ্ড, ফ'ৰ্থ, ছেকেণ্ড এণ্ড ফাৰ্ষ্ট। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ চি, ছেকেণ্ড। অ'কে, আমি সকলোৱে জানো নৰ্থ ইষ্টাৰ্ণ ষ্টেটসমূহৰ ভিতৰত অসমে এৰিয়া ৱাইজত ছেকেণ্ড ৰেংকত আছে। অ'কে, নেক্সট কুৱেশ্যন, ইন হুইচ ষ্টেট ছ'চিয়েল ৰিফৰ্মছ কেম্পেইন হেজ ষ্টাৰ্টেড ৰিচেণ্টলি। অ'কে, হুইচ ষ্টেট, তলত উল্লেখ কৰা কোনটো ষ্টেটে কি হয় ছ'চিয়েল ৰিফৰ্মছ কেম্পেইন ৰিচেণ্টলি ষ্টাৰ্ট কৰিছে, তেলেংগানা, ছত্তীশগড়, বিহাৰ এণ্ড ঝাৰখণ্ড। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ চি, বিহাৰ। অ'কে, বিহাৰ ষ্টেটে কি হয় ৰিচেণ্টলি আমাৰ যিটো ছ'চিয়েল ৰিফৰ্মছ কেম্পেইনিঙৰ ওপৰত ৰিচেণ্টলি ষ্টাৰ্ট কৰিছে। অ'কে, নেক্সট কুৱেশ্যন, ৰিচেণ্টলি ইউনিয়ন হোম মিনিষ্টাৰ অমিত শ্বাহ হেজ ইনগ্ৰেটেড ভাৰত দেশান পাৰ্ক ইন হুইচ ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰী। অ'কে, কোনটো ষ্টেটত আমাৰ যদি ইউনিয়ন হোম মিনিষ্টাৰ অমিত শ্বাহে ইনগ্ৰেট কৰিছে ভাৰত দেশান পাৰ্ক। অ'কে, কোনটো ষ্টেটত হয়, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, দিল্লী। অ'কে, আমাৰ যদি দিল্লী ইউনিয়ন টেৰিটৰী হয়, দিল্লীৰ আমাৰ কি হোম মিনিষ্টাৰ অমিত শ্বাহে ভাৰত দেশান পাৰ্ক ইনগ্ৰেট কৰিছে। অ'কে, নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য পজিশ্যন অফ আছাম ইন নীতি আয়োগ হেল্থ ইণ্ডেক্স 2019-20। অ'কে, 2019-20ৰ ভিতৰত আসামে নীতি আয়োগৰ কিমান ৰেংকত আছে, কিমান পজিশ্যনত আছে, অপশ্যনবিলাক চাই ল'ব, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, 12 পজিশ্যন। অ'কে, 12 পজিশ্যনত আমাৰ যোনটো আসামে নীতি আয়োগৰ হেল্থ ইণ্ডেক্স 2019-20ৰ ভিতৰত আছে। অ'কে, নেক্সট কুৱেশ্যন, হুইচ ষ্টেট হেজ টপ দ্য ৰেংকিং ইনক্লুডেড ইন দ্য ৰিচেণ্টলি ৰিলিজ গুড গভৰ্ণেন্স ইণ্ডেক্স 2021। অ'কে, 2021 চনৰ গুড গভৰ্ণেন্স ইণ্ডেক্সত, অ'কে, আমাৰ আসামে, অ'কে, ষ্টেট টপ ৰেংকত কোন আছে, কেৰেলা, আসাম, ৰাজস্থান এণ্ড গুজৰাট। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ ডি, গুজৰাট। মনত ৰাখিব, 2021 চনত গুড গভৰ্ণেন্স ইণ্ডেক্সত আমাৰ যোনটো গুজৰাট টপ ৰেংকত আছে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 31, হু বিকম দ্য ফাৰ্ষ্ট ৱমেন ইনস্পেক্টৰ জেনেৰেল আই জি অফ আসাম পুলিচ। অ'কে, অসম পুলিচৰ ফাৰ্ষ্ট ৱমেন ইনস্পেক্টৰ আমাৰ যোনটো চমুকৈ আই জি বুলি কোৱা হয় কোন হয়, অপশ্যনবিলাক চাই ল'ব, ভাইৰেট বৰুৱা, হিমা দাস, য়ামিন হাজৰিকা এণ্ড সংযুক্তা প্ৰসাদ। অ'কে, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, ভায়োলেট বৰুৱা। মনত ৰাখিব, ভায়োলেট বৰুৱাক নতুনকৈ এপইণ্ট কৰা হৈছে ফাৰ্ষ্ট ৱমেন ইনস্পেক্টৰ অফ আসাম পুলিচ। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 32, হুইচ স্পেচ এজেঞ্চি হেজ লঞ্চ দ্য ৱৰ্ল্ড লাৰ্জেষ্ট টেলিস্কোপ নেম জামেছ ৱেব স্পেচ। অ'কে, তলত উল্লেখ কৰা কোনটো আমাৰ যোনটো স্পেচে, অ'কে, স্পেচ এজেঞ্চিয়ে লঞ্চ কৰিছে ৱৰ্ল্ড লাৰ্জেষ্ট টেলিস্কোপ, নাম হৈছে জামেছ ৱেব স্পেচ। অ'কে, কোনটো আমাৰ স্পেচ এজেঞ্চি হয়, নাছা, ইছৰো, জাক্সা এণ্ড ৰাজকমছম। অ'কে, এতিয়া কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, নাছা। মনত ৰাখিব, নাছা আমাৰ যদি স্পেচ এজেঞ্চিয়ে কি হৈছে ৰিচেণ্টলি লঞ্চ কৰিছে টেলিস্কোপ, কি হয় নামটো, জামেছ ৱেব স্পেচ। অ'কে, আমি সেই নাছাৰ বিষয়ে অকণমান ডিছকাছ কৰিম। অ'কে, কেতিয়াবা নাছাৰ ফুল ফৰ্ম উঠে, নাছাৰ ফুল ফৰ্ম হৈছে নেশ্যনেল এৰোনটিক এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন। অ'কে, কেতিয়াবা সুধিব পাৰে, আৰু নাছা ষ্টাব্লিছ কৰিছিলে 1950ত, আৰু হেডকোৱাৰ্টাৰ হৈছে ৱাশ্বিংটন ডিচি, ইউনাইটেড ষ্টেট। অ'কে, আৰু ফাউণ্ডাৰ হৈছে ডুইট ডি এছনাৰ, আৰু ফাউণ্ডেড কেতিয়া কৰিছিলে, 29 জুলাই 1958। অ'কে, আৰু ক'ত হয়, ইউনাইটেড ষ্টেটছ। অ'কে, নেক্সট কুৱেশ্যন, হু হেজ বিন কনফাৰ্ড দ্য প্ৰকাশন পৰিষদ সাহিত্য এৱাৰ্ড 2021। অ'কে, 2021 চনৰ যি প্ৰকাশন পৰিষদ সাহিত্য এৱাৰ্ড, তলৰ উল্লেখ কোনজনক এৱাৰ্ড প্ৰদান কৰা হৈছে, অপশ্যনবিলাক চাই ল'ব, ডক্টৰ নগেন শইকীয়া, নন্দিতা দেৱী, নীলমণি ফুকন এণ্ড অপূৰ্ব শৰ্মা। অ'কে, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ বি, নন্দিতা দেৱী। অ'কে, মনত ৰাখিব, নন্দিতা দেৱীক 2021 চনৰ প্ৰকাশন পৰিষদ সাহিত্য এৱাৰ্ডেৰে সন্মানিত প্ৰদান কৰিছে। অ'কে, চ' আই হোপ কুৱেশ্যনখিনি আপোনালোকৰ ক্লিয়াৰ হৈছে। আমি আসাম কাৰেণ্ট এফেয়াৰ্ছৰ সম্পূৰ্ণ ডিচেম্বৰ মাহৰ যিমানবোৰ ইম্পৰ্টেণ্ট এক্সপেক্টেড কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন আছে, এই কুৱেশ্যনসমূহ আমি সম্পূৰ্ণ এম চি কিউ আকাৰত ডিছকাছ কৰিলোঁ। অ'কে, যদি আপোনালোকে ভিডিঅ'টো ভাল পায়, ভিডিঅ'টো লাইক কৰিব, আৰু লগৰ বন্ধু বান্ধৱীক ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব। অ'কে, ধন্যবাদ।